নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ হোম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 8 পাছ কৰা বন্ধু বান্ধৱীসকলৰ কাৰণে পুনৰ সুখবৰ, পিয়ন চকীদাৰৰ ভালেকেইটা পদ মুকলি হৈছে পুনৰ আৰু দৰমহাও যথেষ্ট ধুনীয়া, 12,000 পৰা 30,500 টকা পৰ্যন্ত। তো আপোনালোকে কিদৰে এপ্লাই কৰিব লাগিব, কেই তাৰিখৰ ভিতৰত এপ্লাই কৰিব লাগিব, গোটেইখিনি আমি ভিডিঅ'টোত কম সময়ৰ ভিতৰত আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যদি আপোনালোকে এইবছৰ টেট দিম বুলি ভাবিছে তেনেহ'লে এই কিতাপখন কিনি লওক, এইখন যথেষ্ট হেল্পফুল হ'ব কাৰণ এই ধৰণৰ প্ৰশ্নই আহিব। তো নেক্সট যদি ইয়াতকৈ ভাল কিতাপ ওলায় তেনেহ'লে আপোনালোকক পুনৰ জনাম, ডেসক্রিপশনত ইয়ার লিঙ্ক দিছো। আর চাকরির কারণে এপ্লাই করার লগে লগে আপনাদের এই কিতাববর কিনব নাপাহরিব, পড়বই লাগিব চাকরি লাগিলে। তো এইটো হৈছে অফিচিয়াল এডভার্টাইজমেন্ট, চিফ জুডিশিয়াল ম্যাজিস্ট্রেট গোলাঘাটৰ ফালৰ পৰা এই ভেকেন্সিটো আহিছে। 15/6/2019 এইটো পাবলিশ কৰিছে। আৰু ইয়াতে কি কি পদ মুকলি হৈছে বুলি ক'লে, পিয়ন আৰু এটা স্পিয়ন আৰু এটা চকীদাৰৰ পোষ্ট। তো মাথো 8 পাছ হ'লে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব, ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে এপ্লাই কৰিব লাগিব। তো ইয়াতে কোৱা হৈছে যে যিখিনি আপোনালোকৰ ডকুমেণ্টছ আছে সেইখিনি কিন্তু ইয়াতে গেজেটেড অফিচাৰৰ দ্বাৰা এটাষ্টেড কৰা হ'ব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এনভেলপৰ ভিতৰত এটা সৰু এনভেলপ পঠাব লাগিব যিটোত 10 টকাৰ টিকট মাৰিব লাগিব, লগতে এটা ৰিটাৰ্ণ টেষ্ট যিটো অনুষ্ঠিত হ'ব সেইটোৰ এটা তাৰিখ এতিয়াই দি দিছে, 4/8/2019 সেই ৰিটাৰ্ণ টেষ্টটো অনুষ্ঠিত হ'ব। তো আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম হওক ডকুমেণ্টছখিনি দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট গোলাঘাট পিন 785621 এছামলৈকে পঠিয়াব লাগিব 1 জুলাই 2019 আগতে, এইটো আপোনালোকে পঠিয়াব লাগিব। অথবা আপোনালোকে এইটো ড্ৰপ বক্সটো থৈ দিব পাৰে, যিটো অফিচ চিফ জুডিচিয়েল মেজিষ্ট্ৰেট গোলাঘাটৰ তাতে ড্ৰপ বক্স থাকিব, তাতেও এইটো গৈ দি দিব পাৰে। আৰু যদি অফিচিয়েল ৱেবছাইট ভিজিট কৰিব বিচাৰিছে তেনেহ'লে এইটোলৈ যাওক, golaghatjudiciary.gov.in। তো আপোনালোকে এই অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি লওক, আৰু ষ্টেণ্ডাৰ্ড ফৰ্মৰ কপি এটাও মই ডেছক্ৰিপশ্যনত দি দিম এই ভিডিঅ'টোৰ। আপোনালোকে সেইখনো ডাউনলোড কৰি লৈ প্ৰিণ্ট কৰি সেইমতে ফিল আপ কৰি এই এড্ৰেছলৈকে পঠিয়াই দিয়ক। তো ভিডিঅ'টো লাইক শ্বেয়াৰ নিশ্চয় কৰিব। ধন্যবাদ।